আজি সিহঁতৰ লগত ফাৰ্ষ্ট ৰাইড মোৰ সিহঁতৰ লগত নাম পাই গৈছোঁ ডবকা বাইপাছ হৈ আগতে আমি গৈ আছোঁ এতিয়া আৰু ইয়াত আমাৰ বাইক এটাও ধোৱা হৈ আছে বা কণ্ট্ৰল নাথাকিব। নমস্কাৰ, মই প্ৰকাশ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জাৰ্নি টুগেদাৰ। আজি বহুত দিন হ'ল মোৰ চেনেলত ভিডিঅ' আপলোড হোৱা নাই, কাৰণ ফাৰ্ষ্টত পৰীক্ষা আছিল। তাৰপিছত পৰীক্ষা শেষ হোৱাৰ পিছতে বৰষুণ যিদিনা আমি ৰাইডৰ প্লেন কৰোঁ সেইদিনাই বৰষুণ। ফাইনেলি আজি আমি ৰাইডত গৈ আছোঁ আৰু আজি ৰাইডটো যাতে ভালে হ'লে হয় তাৰে আশা কৰিছোঁ। লগ পাই আছোঁ ৰেডি হৈ আৰু মটো ব্লগিঙত। গাইজ ফাইনেলি আমাৰ মিট আপ পইণ্ট যিটো আছে মিটিং পইণ্ট তাতে আহি পাই গ'লোঁ। ৰ'ডত কৈছিলোঁ যে মই মটো ব্লগ কৰিম, কিন্তু ইমান বৰষুণ কোনো ব্লগেই কৰিব পৰা নাছিল। সেই চাব পাৰে আমাৰ লগত স্কুটি এটা আছে, এক্টিভা আৰু MT এটা, RTR 4V, পালচাৰ আৰু মোৰ টাইগাৰখন আৰু এটা আছে N160। আমি এইকেইজন গৈ আছোঁ চব। আজি সিহঁতৰ লগত ফাৰ্ষ্ট ৰাইড মোৰ সিহঁতৰ লগত নাম মলয়, তোমাৰ ৰাজ। পূৰা আজি সিহঁতৰ লগত ফাৰ্ষ্ট ৰাইড। আৰু এইপিনে আমাৰ আছে উমেশ ভাই পূৰা ব্লগ কৰিব। উমেশ ভাই ৰয়, আপোনালোকে গৈ কিনে ভিজিট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, নামটো চাই লওক। গাইজ আমি ওলাই আহিলোঁ, লগৰ কেইজনমান আগত গৈছে আমাৰ, মই লাষ্টত আছোঁ চাগে, মোৰ পিছত কোনো নাই। গৈ আছোঁ ফালাফালে ষ্টাৰ্ট হ'ব আৰু সিহঁতৰ লগটো আগত ধৰিলোঁ। ছেটিংটো মটো ব্লগিং ছেটআপ যিটো আছে এইটো বেলেগ টাইপৰ কৈছোঁ। কেনেকুৱা চাউণ্ড কোৱালিটি পাই আছে আপোনালোকে এইটো মোৰ কোনো আইডিয়া নাই, কাৰণ আজি ছেটিংটো অলপ নিজে মানে কৰিছোঁ। আগত আমাৰ লক্ষণ ভাই আছে, লক্ষণ ভাইৰ লগত কোনোবা আছে ক'ব নোৱাৰোঁ, নাই অকলেই আছে। আৰু আমাৰ লগত 4-5জন ৰাইডাৰ যে আছে সিহঁতক দেখাই পোৱা নাই এতিয়ালৈকে। ইয়াতে আছে চাগে লক্ষণ। পাই গৈছোঁ ডবকা বাইপাছ হৈ আগতে আমি গৈ আছোঁ এতিয়া। এই আমাৰ বাইক এখন এইপিনে আছে গোটেইকেইটা। গাইজ আমি ডবকাৰ পৰা এতিয়া ওলাই আছোঁ, আমি ডবকাৰ পৰা চিধা বুৰিগংগালৈ। এইটো ৰোডৰ আপোনালোকে বিউটি চেক কৰিব, বহুত ধুনীয়া হৈ গৈছে। মটৰ গাড়ী মা এইপিনে আমাৰ ৰাইডাৰ হয় এইবিলাক চব। তো আমাৰ গাইজ এইটোৱে চকুন হয়, এইটো ৰোডৰ মানে চলাই যিটো মজা, প্লাছ এটা যিটো বতাহ এই গাত মাৰি থাকে এইটো বেলেগ ভাই চকুন, কি ক'ম। আজি গ্লাভছ লগোৱা নাই, চাব পাৰে এনেই গ্লাভছ আছে বেগত আছে মোৰ, কোনেও লগোৱা নাই কিয় ময়ো লগোৱা নাই। আগত আমাৰ উমেশ ভাই কৰি লৈ এই জেগা আহি পাই গ'ল। এইটো চাইডে যাব লাগিব। গাইজ আহি পাই গ'লোঁ বুৰিগংগা। এইপিনে চাব পাৰে এইটো বুৰিগংগা ৱাটাৰফল, চাই লওক আপোনালোকে। বুৰিগংগা ইয়াৰ মেপটো চাওক। বুৰিগংগাৰ আহি আছে কি নাই কেমেৰাত ক'ব নোৱাৰোঁ, চুইচ গেটটো হয় আৰু এইটো নদী। চাই লওক ইয়াতে গাড়ী পূৰা ধুই আছে, ইয়াত আমি গাও ধুম অলপ পিছত। চাওক আমি নদীৰ মাজত, আৰু ইয়াত আমাৰ বাইক এটাও ধোৱা হৈ আছে বা কণ্ট্ৰল নাথাকিব।
এই চাইডত চাওক পাহাৰ স্ট্ৰিং চাই আমকো গাইছ আমি গৈ আছোঁ এতিয়া অলপ পাহাৰৰ পৰা ফুৰি আহোঁ তাৰপিছত গা পা ধুম ধুই ইয়াৰ পৰা ওলাই যাম গাইছ আমি পুৰা পাহাৰৰ মাজত আছোঁ চাওক সেই লগৰবোৰ গৈ আছে আগত এইপিনে আৰু ক'ৰ পৰা আহিছে মই নাজানো সিহঁতে পুৰা গা পা ধুই আছে হাছান ভাইও আহিছে আমাৰ লগত আজি গাইছ গৈ আছোঁ জংঘলৰ মাজেৰে সেই আৰু আগলৈ চাব পাৰে এই চাওক আমাৰ লগত গাছ চেক কৰক ইয়াৰ বিউটি পুৰা চাওক এইখন পাহাৰ হয় ডবকা পাহাৰ এইটো পাহাৰ হয় আমি পাহাৰৰ মাজতে আছে আমাৰ লগত চুতীয়াকেইটা গাইছ ফাইনেলি আমি গা পা ধুই লোৱাৰ পিছত আৰু এতিয়া ওলাম এই জেগাৰ পৰা জেগাটো আপোনালোকে লাষ্ট এবাৰ চাই লওক আৰু কোনোবা যদি মোৰ চেনেল নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ফুল ছাপোৰ্ট কৰি যাব গাইছ